সমূহ টাইমেটৰ দৰ্শকৰ বাবে লৈ আহিছোঁ এক গুৰুত্বপূৰ্ণ বাতৰি। কিয়নো এফালে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই মন্তব্য কৰিছে যে দুহাত খুলি বানাক্ৰান্তক সহায় কৰক, বান সাহাৰ্য প্ৰদান কৰক। কিন্তু তেনে সময়তে আনফালে একাংশ লোকে এই যি সাহাৰ্য আছে সাহাৰ্যসমূহ কাৰ্টুনে কাৰ্টুনে লুকুৱাই ৰাখি সেইসমূহ আত্মসাত কৰিবলৈ চেষ্টা কৰিছে। এনেধৰণৰ ঘটনা সংঘটিত হোৱাক লৈ এতিয়া বৰ্ণাঢ্য ক্ষোভিত হৈ পৰিছে। ক'ত সংঘটিত হৈছে এই ঘটনা, সবিশেষ তথ্য এই মুহূৰ্তত। মুখ্যমন্ত্ৰীয়ে কৈছে দুই হাত খুলি দিয়া, বান সাহায্য প্ৰদান কৰাৰ ক্ষেত্ৰত এই মন্তব্য হিমন্ত বিশ্ব শৰ্মাৰ। আৰু আনফালে এছামে দুই হাত বন্ধ কৰি লুকুৱাইছে বান সাহায্য। নাৰায়ণপুৰত বান সাহায্যত ব্যাপক অনিয়মৰ অভিযোগ উত্থাপিত হৈছে। কাৰ্টুনে কাৰ্টুনে একাংশই লুকুৱাইছে বান সাহায্য। আৰু যাৰ ফলত এতিয়া ক্ষোভিত হৈ পৰিছে বৈনাট্য। বৈনাট্যই পাইছে কেৱল অলপমান দাইল, কেৱল অলপ মিঠাতেল, এপেকেট নিমখৰ বাহিৰে আন একোৱে লাভ কৰিবলৈ সক্ষম হোৱা নাই। আৰু যাৰ ফলত এতিয়া ক্ষোভিত হৈ পৰিছে বৰ্ণাঢ্য। যি সময়ত দেখিবলৈ পোৱা গৈছে বান সাহাৰ্য প্ৰদান কৰিবলৈ, বৰ্ণাঢ্যক সহায় কৰিবলৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই নিজেই আহ্বান জনাইছে। প্ৰায় কেইদিনমানৰ মূৰে মূৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই প্ৰতিখন জিলাৰে লোকসকলৰ সৈতে কথা পাতি, জিলা প্ৰশাসনৰ সৈতে কথা পাতি, DCসকলৰ সৈতে কথা পাতি এই ক্ষেত্ৰত ব্যৱস্থা গ্ৰহণ কৰিবলৈ অনুমতি দিছে আৰু সেইসকলক আদেশ দিছে যে অতি শীঘ্ৰে বানাক্ৰান্তসকলক সহায় কৰক, যি ধৰণৰ সহায়ৰে প্ৰয়োজন হয় বানাক্ৰান্তসকলক হাত খুলি সহায় কৰক বুলি মন্তব্য মুখ্যমন্ত্ৰীগৰাকীৰ নিজেই। আৰু তাৰ পিছতো কিন্তু একাংশ লোকে দেখিবলৈ পোৱা গৈছে বানাক্ৰান্তৰ যি হিতাধিকাৰীসকল আছে, যিসকল বানাক্ৰান্ত লোক, সেইসকলে পাবলগীয়া চাউল দাইল আত্মসাত কৰি কাৰ্টুনে কাৰ্টুনে লুকুৱাই ৰাখিছে। আৰু লুকুৱাই ৰখাৰ ফলত এতিয়া বৰ্ণাঢ্যসকলে যি পাবলগীয়া সাহাৰ্য সেই পাবলগীয়া সাহাৰ্যৰ পৰা বঞ্চিত থাকিবলগীয়া হৈছে, যাৰ ফলত এতিয়া ক্ষোভিত হৈ পৰিছে একাংশ লোক। আৰু কিদৰে মাত্ৰ অলপমান নিমখ, দাইল আৰু মিঠাতেলেৰে মিঠাতেল পাই এইসকল লোকে একোকে খাবলৈ নাপায়, অতি কষ্টেৰে দিন অতিবাহিত কৰিবলগীয়া হৈছে, তাৰ বিষয়ে নিজে টাইমেটৰ সন্মুখত ক'লে এনেদৰে এগৰাকী মহিলা। এই মুহূৰ্তত এই দৃশ্যাংশসমূহ দেখুৱাইছোঁ। মিঠাতেল দিছে এগন, মই থৈ দিছোঁ, মই ৰাইজক দেখুৱাম বুলি মই মিঠাতেলখন থৈ দিছোঁ। মোৰ ল'ৰাটোৱে এফালে যাবলৈ ওলাইছে, দেউতাকলৈ ল'ৰাটোৱে চাই আছে কিয় ইমান সময় অহা নাই, দেউতাই কিয় ইমান সময় অহা নাই। মোৰ তেতিয়া মোৰ চকু পানী দুইটাই পৰিছে, কিয় অহা নাই ইমান সময়। মই তেতিয়া ভাবিছোঁ ল'ৰাটো হায়দৰাবাদ গৈছে, ল'ৰাটো ইমান দূৰণিলৈ যাব, দেউতাকক নেদেখিলে কিমান দুখ পাব, সেইবুলি মোৰ চকু পানী দুইটাই পৰিছে। তাৰপিছত দেউতাক আহিছে, আহিলে মই দেউতাকক ঢেৰ গালি পাৰিছোঁ, কেলে আপুনি ইমান দেৰি কৈছে, তেতিয়া মোক দেউতাকে খং কৰিছে কি মই এনেকৈ ইবাৰ নাম লিখাইছোঁ, কেতিয়া কিবা নাম লিখাইছোঁ, তিনিবাৰ নাম লিখাই মই চাউল ল'ব পৰা নাই, দালি কিবাকিবি ল'ব পৰা নাই। মই বোলো চবকে দুই লিটাৰ মিঠাতেল দিছে, এক লিটাৰ দিছে, দুই লিটাৰ দিছে, আপুনি এইকণ মিঠাতেল কেলৈ আনিছে, এইকণ মিঠাতেল আমি কিনি হাজিৰা কৰি কিনি আনি খাম নহয়, সেইবুলি কোৱাত দেউতা তেতিয়া দেউতাকে মুখে মতা নাই, ল'ৰাটোৱে কৈছে মা তুমি মন মানে থাকা, সেইবুলি ক'লে মই তলকা মাৰি মন মানে থাকিছোঁ। এয়া গাঁওবুঢ়া থাকোঁতে যিসকলে বিলাইছিলে সেই বিলোৱাসকলে কৰিছে, তেখেতে ভালকৈ ভালকৈ সকলোকে সমানে সমান চকুৱে চাই সমানে বিলাই দিবলৈ দিছে, কিন্তু তেখেতৰ গাত দুখ নাই, তেখেতে ৰাইজক ৰাইজ বাচি থাকক বুলি তেখেতে এইখিনি আমাক সহায় কৰিছে, তেনেকৈ সেইভাৱে সকলোৱে সমানে
সকলোকে সমানে ভগাই দিব লাগে, কিয় তেনেকুৱা কৰিব লাগে, আমি সেইকাৰণে বহুত দুখ পাইছোঁ। এতিয়া আমাৰ অৱস্থা একদম বেয়া, পানী আহি ৰাতি নিশাৰ ভিতৰতে পালেহি ঘৰৰ ভিতৰত পানী। এতিয়া পানীটো ওলাই গৈছে ভিতৰত পলস, মানুহ ভিতৰত সোমাব নোৱাৰে। আৰু বিশেষ আমাৰ এতিয়া খোৱা পানী নাই, খাবলৈ চাউল পাত ঘৰত একো নাই। বিশেষ চৰকাৰে আমাক ৰিলিফ দিছে, দিছে কি হৈছে, চাউল দিছে, মিঠাতেল দিছে 100 গ্ৰাম আৰু দালি দিছে এপোৱা আধা কেজি এনেকৈ, কিন্তু তাৰ ভিতৰতে বহুত টনা যোৱা। কোনোবাই এনেকুৱা মিঠাতেলৰ কাৰ্টন হিচাপে লুকুৱাই থৈছে, লুকুৱাই থওঁতে তাতে গৈ মানুহে পাইছেগৈ, কাৰ্টন লুকুৱাই থৈছে, দালি লুকুৱাই থৈছে, সেইটো কেলৈ কৰিব লাগে? চৰকাৰে তেনেকৈ দিয়া নাছিলে। হিমন্ত বিশ্ব শৰ্মাই বাৰে বাৰে কৈ আছে যে আমি হাত খুলি সকলোকে সমানে দিয়ক, কিন্তু ইয়াত এতিয়া বগলীয়া এনেকুৱা কৰিছে, কাৰ্টন তেলৰ কাৰ্টন লুকুৱাইছে, দালি কাৰণ এই নিবনুৱা দুখীয়া শ্ৰেণীক মানুহক কেনেকৈ বিপদৰ সময়ত সহায় আগবঢ়াব লাগেনে, তেখেতসকলে লুকুৱাই নিজৰ কাৰণে খাবলৈ থ'ব লাগে। আজি এনেকুৱা পৰিস্থিতিত মানুহক আজি 2-3 ঘৰকৈ মানুহ ওলাই ওলাই মানুহক সহায় কৰিছে। আজি বিদেশৰ মানুহে টকা পইচা দি মানুহক সহায় কৰিছে, এই অসমৰ মানুহৰ দেখি লৈ পেলাই। ৰঙাজান গাঁৱত ৰঙাজান মানুহৰ পানী সোমোৱা নাই বুলি ইয়াত মানুহে কিছুমানে বস্তু দিব নালাগে বুলি লুকুৱাই থৈছে। এনেকুৱা কেলৈ কৰিব লাগে? চবৰ সমানে আজি বলকচোন, বলক আমাৰ ভিতৰত সোমাই চাওকগৈ, কেনেকুৱা বিলাই হৈ আছে, মানুহ ভিতৰত সোমাব পৰা নাই, গম পাইছেনে? এনেকুৱা পৰিস্থিতি। মই 3 বাৰ নাম লিখাই মোক চাউলটো আৰু ৰেচনটো দিবৰ কাৰণে তেওঁবিলাকে ইচ্ছা কৰা নাই। তাৰপিছত মই যেতিয়া অলপ ৰাগ মনে কৰিলোঁ, তেতিয়া বোলে দি দিয়া স্লিপ দি দিয়া, এই তাত এই হেমকান্ত ঘৰত ৰিলিজ বৈ আছিল, গামৰাও আছিলে আৰু কেইজনমান তেওঁবিলাকে লিখা লিখি কৰা কাগজ, আমাৰ গণকজলিনা আছিলে আৰু আমাৰ এইফালে ধৰক খলিহামাৰী এনেকৈ সেইখিনি মানুহে লিষ্ট মানে হেৰি কৰোঁতে মোৰ নাম প্ৰথম বহুৱাইছে, আকৌ ছেকেণ্ডতো বহুৱাইছোঁ, থাৰ্ডতো বহুৱাইছোঁ, তদুপৰি মোৰ 7:30 বাজি গৈছেগৈ, মই গৈছোঁ।